সকলোকে সন্ধিয়া জানাই মই আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। মেছত পাৰ্চেল এটা অৰ্ডাৰ দি থৈছিলোঁ, ৰিং লাইট এটা আহি পালেহি। পাৰ্চেলটো আনবক্সিং কৰিম বুলি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। ব্লগ হ'ব যেতিয়া অকণমান দীঘলেই হ'ব মিনি ব্লগতকৈ, সেইবাবে আগলৈকে চাই থাকিব কি কিনো কৰোঁ। পাৰ্চেলটো আহি পালেই যেতিয়া এয়া খুলিবলৈ লৈছোঁ, মোতকৈ বেছি এক্সাইটেড হৈ আছে আমাৰ এয়া বেটী আৰু এজনী মুন্তি। চাই ফালে আৰু এফালে টিকলি। মোবাইলটো লগাই লোৱা এজনী ধৰি থাকা বাৰ ভাত মুন্দিয়া থাকিলে মুন্দিয়া থাকিলে হ'ব বাবা। ভালকে ধৰিবই নাই পোৱা। সকলোকে নমস্কাৰ জনাইছোঁ। কালিৰ ভিডিঅ'টো আকৌ আৰম্ভ কৰিলোঁ। এইটো ৰিং লাইটটো ফিটিং কৰা হৈ গ'ল। আৰু আজি এতিয়া খাই বৈ আজৰি হৈ গ'লোঁ। বেটীহঁতো ঘৰতে আছে। বনাবলৈ লৈছোঁ মই আঙুলি পিঠা। খাই পাইছোঁ কিন্তু নিজে বনাই পোৱা নাই। আপোনালোকে চাই থাককচোন কেনেদৰে বনায়, ময়ো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আগতে খুন্দি থোৱা পিঠা আছিলে, এয়া অলপ লৈ ল'লোঁ, বেছিকৈও নাই লোৱা বাৰু। অকণমান নিমখো দি লৈছোঁ, অলপ সোৱাদটো ভাল হ'ব তেতিয়া। তাৰপিছত পানী দি এইখিনি মঠি ল'ম। এইখিনি এতিয়া হৈ গ'ল। তাৰপাছতে মই এতিয়া পিঠা বনাবলৈ আৰম্ভ কৰিম আঙুলি পিঠা। কোৱা শুনামতে আঙুলিৰ নিচিনা দেখিবলৈ হোৱা কাৰণে পিঠাকেইটাৰ নাম আঙুলি পিঠা। পিঠাখিনি মঠোতে কিন্তু কুহুমীয়া গৰম পানীহে দিব দেই, ঠাণ্ডা পানী নিদিব। বেটীহঁতে যিমানহে কথা পাতি আছে সেইবাবে অৰিজিনেল মাতটো মিউট কৰি দিলোঁ। পিঠাটো বনাবলৈ কিন্তু বেছি কঠিন নহয় দেই, সহজেই, অন্যবোৰ পিঠাতকৈ সহজেই পাইছোঁ। আপোনালোকেও বনাই চাবচোন। আৰু বেছি বস্তুও দৰকাৰ নহয়, পিঠা, চেনি, গাখীৰ এইকেইটা বস্তুহে দৰকাৰ হয়। মোৰ পিঠা এইকেইটা হ'লগৈ। দেখিবলৈ কিন্তু কিবা এটা ধুনীয়া লাগিছে নহয়নে? চাহ দিয়া চচটোতে গাখীৰ অলপ দি অলপ উতল আহিবলৈ দি এটা এটাকৈ পিঠাকেইটা দি ল'লোঁ। এয়া আঙুলি পিঠা হ'লেই আৰু, লগত সোৱাদৰ কাৰণে অলপ এয়া চেনিও দি ল'লোঁ। এতিয়া আৰু খাব পৰা হৈ গ'ল। পিঠা বনাই হৈ গ'ল, মই এয়া চাহৰ সৈতে খাবলৈ ল'লোঁ। এয়া মেচিনৰ টেবুলতে বহি কাপোৰ অলপ চিলাবলৈ আছে, চিলাই লওঁ। এইখিনিতে আপোনালোকক কথা এটা কওঁ বুলি ভাবিলোঁ। যিহেতু আপোনালোক মোৰ নিজৰ এতিয়া পৰিয়ালৰ নিচিনাই হৈছে, সকলোবোৰ কথা ক'বলৈ পালে ভালেই লাগে বাৰু। মোৰ ইউটিউব চেনেলটোত দুমাহৰ ভিতৰতে 1000 ছাবস্ক্রাইবার অতিক্রম কৰিছে। ভিডিঅ' বাৰু 8 মাহমানৰ পৰাই দি থকা হৈছিল, কিন্তু বহুত দিনৰ মূৰত এটা দুটা এনেকৈ তেনেদৰে ভিডিঅ' দিয়া হৈছিল। আজি 2 মাহমানৰ পৰা মই যিহেতু নিজেই মিনি ভ্লগ দিবলৈ আৰম্ভ কৰিলোঁ, আৰু ইমান সোনকালে 1000 ছাবস্ক্রাইবার হ'ল,
বহুত মনটো ভাল লাগিছে আমি সাধাৰণ মানুহ আমাৰ বাবে এয়াই বহুত যিদৰে মোক আপোনালোকে আদৰি লৈছে সাহস দিছে মৰম দিছে তেনেদৰে আগলৈকে যেন দি যায় মোক আগুৱাই যোৱাত সহায় কৰে আৰু কিবা যদি ভুল হয় মোক শুধৰাই দিব এনেদৰে সাহস দি যাব আৰু আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিল ধন্যবাদ।